হাই এভৰিওৱান, মই আপোনালোকক মোৰ চেনেলৰ বেলেগ এটা ব্লগলৈ আদৰণি জনাইছো। আজি মই এটা ধাবা ষ্টাইলৰ ৰেষ্টুৰেণ্ট ষ্টাইলৰ পনীৰৰ ৰেচিপি লৈ আহিছো, যিটো আমি ঘৰুৱা সামগ্ৰীৰে অতি কম খৰচ আৰু কম সময়ৰ ভিতৰতে বনাব পাৰোঁ। আহকচোন আমি এই ৰেচিপিটো চাওঁ। এনেকুৱা এটা পনীৰৰ ৰেচিপি বনাবৰ বাবে কি কি সামগ্ৰী লাগিব মই আপোনালোকক বনোৱাৰ লগে লগে কৈ যাম। এতিয়া আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এবাৰ ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা অল বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়া মোৰ ভিডিঅ'সমূহ পাই থাকিব। গেছত কেৰাহী এটা বহাই দিছোঁ আৰু এক চামুচ ঘি এনেকৈ দি দিছোঁ কেৰাহীটো। এতিয়া তেল আৰু ঘিখিনি একেলগে এনেকৈ গৰম হ'বলৈ দিম। ঘি আৰু তেল মিক্স কৰি দিলে এটা ক্ৰিমি ফ্লেভাৰ আহে আৰু পনীৰ তৰকাৰীখন বহুত ভাল হয়। এয়া কেৰাহীত পনীৰখিনি একপিচ একপিচকৈ দি দিলোঁ। আমি অলপ লাইটকৈ ফ্ৰাই কৰি ল'ম, এবাৰ এবাৰ উলটাই ল'ম খালি পনীৰখিনি, বেছি কাৰাকৈ নাভাজোঁ। আপোনালোকে ঘিৰ জেগাত বাটাৰো ল'ব পাৰে, বাটাৰ আৰু মিঠাতেলো মিলাই দিব। এতিয়া আধা মিনিটমান দিম, তাৰপিছত পনীৰখিনি আমি কেৰাহীৰ পৰা উঠাই ল'ম। এতিয়া পনীৰখিনি হৈ গৈছে, এনেকৈ লাইট কৰিয়ে ভাজি ল'ম। এতিয়া আমি এয়া আদা এয়া এনেকৈ টুকুৰা টুকুৰ কাটি এনেকৈ দি দিছোঁ আৰু দুটা জলকীয়া দিছোঁ মই। আপোনালোকে জ্বলা বেছি খালে বেছিকৈ দিব। এয়া তিনিটা মিডিয়াম চাইজৰ বিলাহী মই কাটি লৈছোঁ এনেকৈ। তাৰপিছত এতিয়া বিলাহীখিনি দি দিওঁ। মই এতিয়া নিৰামিষকৈ বনাইছোঁ, আপোনালোকে আমিষকৈ বনালে ইয়াত নহৰু আৰু পিঁয়াজ দিব পাৰে। মই নিৰামিষ বনোৱাৰ বাবে নহৰু আৰু পিঁয়াজ দিয়া নাই। এতিয়া আমি বিলাহীখিনি অকণমান ফ্ৰাই কৰি ল'ম। এই বাতি এটাত আমি ভাজি লোৱা পনীৰখিনি পানীত এনেকৈ দি থ'ম। এয়া গৰম পানী, বেছি উতলা পানী নহয়, তেতিয়া পনীৰখিনি আমাৰ টান টান হৈ নাযায়, কোমল হৈ থাকিব। কেতিয়াবা আমাৰ পনীৰবিলাক লগৰ নিচিনা হৈ যায় যে তেতিয়া আৰু নহয়। এতিয়া বিলাহীখিনিত মই অলপ এয়া নিমখ দি দিছোঁ, তেতিয়া সোনকালে সিজিব। এতিয়া এনেদৰে লৰাই পেলাই গেছৰ ষ্টিমটো মিডিয়াম কৰি পেলাই এনেকৈ ঢাকনি এখনেৰে ঢাকি দিম। এতিয়া ঢাকনখন দাঙি চাইছোঁ, বিলাহীখিনি প্ৰায় তিনিবাৰ সিজিয়ে হৈছে। এতিয়া আমি গেছটো বন্ধ কৰি এনেকৈ মিক্সিৰ বাতি এটাত এনেকৈ মিক্সিৰ বাতি এটাত বিলাহীখিনি ভৰাই লওঁ। এই মিক্সিৰ বাতি এটাত বিলাহীখিনি ভৰাই লৈছোঁ আৰু কেৰাহীটো এনেকৈ অকণমান গৰম পানী দি উখালি পেলাই পানী দি দিছোঁ আৰু এটা আমি ফাইন পেষ্ট তৈয়াৰ কৰি ল'ম। এয়া আমি বিলাহীখিনি পেষ্ট কৰি ল'লোঁ আৰু বিলাহীখিনি এটা ক্ৰিম দিয়া ফ্লেভাৰৰ নিচিনা হৈছে, ক্ৰিমি ক্ৰিমি। এই কেৰাহীটো গৰম কৰি এক চামুচ ঘি দি দিছোঁ। কেৰাহীটো এতিয়া গৰম হৈ গৈছে, দুটা শুকান জলকীয়া দি দিছোঁ আৰু এনেকৈ গৰম মছলা, লং, ইলাচি, ডালচেনি অকণমান সৰু সৰুকৈ কৰি দি দিছোঁ, তেতিয়া ফ্লেভাৰটো ভাল হয়, কাৰণ আমি ধাবা ষ্টাইলৰ পনীৰ বনাই আছোঁ। এয়া দিছোঁ গোটা জিৰা সৰু চামুচৰ এক চামুচ, যিটো মিডিয়াম ষ্টিমত ৰাখিব, নহ'লে মছলাখিনি জ্বলি যাব। আৰু তিনিটা তেজপাত দি দিছোঁ আৰু এইখিনি লৰাই আমি এতিয়া অলপ জিৰা গুড়া এক চামুচ দি দিছোঁ আৰু এই আধা চামুচ জলকীয়া গুড়া দিছোঁ। শুকান মছলাৰ কাৰণে বেছি ভাজিব নালাগে। এতিয়া আমি এই পেষ্টখিনি যে বনাই থৈছিলোঁ দি দিম। জুইটো সদায় মিডিয়ামতে ৰাখিব, কাৰণ মছলাখিনি জ্বলি গ'লে বেয়া হ'ব। এতিয়া এইখিনি লৰাই থাকিব যাতে কেৰাহীত লাগি নাযায়। এনেকৈ 5 মিনিটমান মাজে মাজে লৰাই পেলাই ভাজি ল'ব লাগিব, তেতিয়া ইয়াৰ এটা বেলেগ ক্ৰিমি কালাৰ আহিব। হালধি কমাই দিব, কাৰণ আমি ৰংগুড়া ব্যৱহাৰ কৰা আছে আৰু টমেটো দিয়া আছে, মানে বিলাহী দিয়া আছে। এতিয়া আমি মটৰখিনি দি দিম, কেঁচা মটৰ। এয়া মটৰখিনি সিজাইও ল'ব পাৰে, তেতিয়া সোনকালে হয়, মই সিজাই লোৱা নাই। এই মটৰখিনি ভজা হৈ গৈছে। এতিয়া আমি এই মিক্সিৰ বাতিটোতে অলপ গৰম পানী দি লৈছোঁ। পুৰি বা ৰুটিৰ লগত খাবলৈ হ'লে পানী অলপ কম দিবলৈ দিলেই হয়, মই ভাতৰ লগত খাবলৈ বনাইছোঁ বাবে অকণমান পানী বেছি দিম। এই আৰু অকণমান পানী দি দিছোঁ কাৰণ মটৰকেইটা সিজিব লাগিব।
এতিয়া আমি ষ্টিলটো মিডিয়াম কৰি ঢাকনিখন লগাই দিম। এয়া পনিৰত থকা এই পানীখিনিও মই দি দিম, পানীখিনি নেপেলাওঁ। এতিয়া পনিৰখিনি, এতিয়া মটৰখিনি প্ৰায় আধা কেজিয়ে গৈছে, এতিয়া আমি পনিৰখিনি দি দিম। দি পেলাই মটৰখিনি সম্পূৰ্ণকৈ সিজিব দিম। আমাৰ চাইছে চাগৈ এয়া ধাবা ষ্টাইলৰ একদম ৰেষ্টুৰেণ্টৰ নিচিনা পনীৰ আমাৰ তৈয়াৰ ঘৰৰ বস্তুৱে। এয়া আধা চামুচমান মই গৰম মছলা এতিয়া দি দিছোঁ। দি পেলাই লৰাই পেলাই গেছটো বন্ধ কৰি ঢাকি থ'ম। আপোনালোকে ধনিয়া পাত দিলে ধনিয়া পাতো দিব পাৰে। এয়া আমাৰ এতিয়া ঘৰতে পোৱা সামগ্ৰী আমাৰ ৰেষ্টুৰেণ্টৰ নিচিনা পনীৰ তৈয়াৰ হৈ গ'ল। মই আপোনালোকক চাফ কৰি দেখাম, আপোনালোকে এই ৰেচিপিটো বনাই খাব আৰু কেনেকুৱা হৈছে কমেণ্ট বক্সত লিখি পঠাব। আৰু চেনেলটো এবাৰ ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব মোৰ ৰেচিপিসমূহ পাই থাকিবৰ বাবে। এতিয়া গেছ বন্ধ কৰি দিছোঁ, দুই মিনিটমান মই এনেকৈ ঢাকি থ'ম মছলাটো মিক্স হ'বৰ বাবে।